বিখ্যাত গীতিকার সুরকার তথা কণ্ঠশিল্পী এস পি বালা সুব্রমণিয়াম দেবৰ মৃত্যু। উল্লেখযোগ্য যে যোৱা দুমাহ ধৰি চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল সংগীত শিল্পীগৰাকী। তেওঁৰ মৃত্যুৰ কাৰণ কোভিড-19 বুলি জানিব পৰা গৈছে। 5 আগষ্ট তাৰিখে কণ্ঠশিল্পীগৰাকীৰ দেশত কৰোণাৰ উপস্থিতি ধৰা পৰিছিল। তাৰ পাছতেই তেওঁক চেন্নাই MGM হেল্থ কেয়াৰত ভৰ্তি কৰোৱা হৈছিল। শেহতীয়া 48 ঘণ্টাত তেওঁৰ স্বাস্থ্যৰ দ্ৰুত অৱনতি ঘটিছিল। সুব্রমণিয়াম ডাঙৰীয়াই হিন্দী, তামিল, তেলেগু, মাৰাঠী আদি একাধিক ভাষাত সংগীত চৰ্চা কৰিছিল। বিখ্যাত গীতিকাৰ সুৰকাৰ তথা কণ্ঠশিল্পী এছ পি বালা সুব্রমণিয়াম দেৱৰ মৃত্যু। উল্লেখযোগ্য যে যোৱা দুমাহ ধৰি চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল সংগীত শিল্পীগৰাকী। তেওঁৰ মৃত্যুৰ কাৰণ কোভিড-19 বুলি জানিব পৰা গৈছে। 5 আগষ্ট তাৰিখে কণ্ঠশিল্পীগৰাকীৰ দেশত কৰোণাৰ উপস্থিতি ধৰা পৰিছিল। তাৰ পাছতেই তেওঁক চেন্নাই MGM হেল্থ কেয়াৰত ভৰ্তি কৰোৱা হৈছিল। শেহতীয়া 48 ঘণ্টাত তেওঁৰ স্বাস্থ্যৰ দ্ৰুত অৱনতি ঘটিছিল। সুব্রমণিয়াম ডাঙৰীয়াই হিন্দী, তামিল, তেলেগু, মাৰাঠী আদি একাধিক ভাষাত সংগীত চৰ্চা কৰিছিল।